এদিনো এসাঁজ ভাতকে সুখত খাব পাৰে মোক টকা লাগে টকা লাগে অকল পইচা লাগে থাকে টকা নিদিলেই মারপিট করে আর সদায় মারপিট গালি গালাজ থাকে এটুলৈকে গিলি স্বামীক ফলাবাহার কূপ দিয়ে মদ খাব মদ খাইলেও সেইবিলাক কৈ থাকিব কালি মোক ইমান মাৰিলে আপোনালোকে কামুৰিছে কোঠায়ে কমে বলে ধৰিছে হয় স্বামী নির্যাতনের একটা চাঞ্চল্যকর খবর লৈ স্টুডিওত মই সৌরভ গার্গ প্রথমে প্রেম তারপর বিবাহ আর দশ বছরীয় সাংসারিক জীবনত পত্নীর নির্যাতনের সম্মুখীন হয়েছে এজন ব্যক্তি ব্যক্তিজনের নাম হেমন্ত নেওগ আর এই হেমন্ত নেওগক নিজের পত্নীয় খুড়ার রাগিত অকথ্য নির্যাতন চলার অভিযোগ হেমন্ত নেওগর ইতিমধ্যে এই পত্নী নির্যাতনের বলি হয়ে আরক্ষীর কাক চাপিছে হয় আপনাদের জানাব বিচার ইয়ার পূর্বে পত্নী নির্যাতনের বহু খবর আমার সংবাদ মাধ্যমের যোগেদি আপনাদের আমি জানাও কিন্তু এই খবর তো সম্পূর্ণ ওলোটা এইবার পত্নী নির্যাতনের বলি হয়েছে এজন স্বামী আর দশ বছরে কোয়া মতে তার অভিযোগ অনুসরি দশ বছর পত্নীর নির্যাতনের বলি হয়ে আছে মোর মাইকী মানুষে আজি মানে বিয়া পড়া দশ বছর হল আর এই দশ বছরে বহুত মোক নির্যাতন চলাই আহিছে আর সদায় মারপিট গালি গালাজ থাকে এদিনো এসাঁজ ভাতকে সুখত খাব পাৰে মোক মই একোৱেই নকওঁ তাই ভাল পাই বেমার তুলি কারে তাই সদায় মোক মারপিট করে প্রথমে প্রেম তারপর বিবাহ আর তারপর পত্নীর নির্যাতনের সম্মুখীন হয়েছে হেমন্ত নেওগ নামের ব্যক্তিজন মঙ্গলবারে সন্ধিয়া সকলো সীমা চেড়াই ফলা বাহেরে হেমন্ত নেওগক উপর্যুপরি আক্রমণ করে পত্নীয়ে আর অভিযোগ টকা বিচাৰে আর টকা নিদিলেই বিভিন্ন ধরনের আইনের ওসর চাপিম বলে ভয় খুয়াই পেলায় স্বামীক মারপিট করে আর টকা নিদিলেই প্রতিদিনেই স্বামী পত্নীর নির্যাতনের সম্মুখীন হয় বলে এজাহার উল্লেখ করেছে হেমন্ত নেওগে আর মঙ্গলবার ঘটনা উল্লেখ করেছে মঙ্গলবারে সকলো সীমা চেড়াইছে হেমন্ত নেওগর পত্নীয়ে অভিযোগ অনুসরি কৈছে যে ফলা বাহেরে কোবাই শরীরের বিভিন্ন অংশত আঘাত করেছে তারপর শরীরের বিভিন্ন অংশত কামুড়ি ছিঙি পেলওয়া হয়েছে পত্নীয়ে আক্রমণ করেছে আর তেখেতক তেনে অবস্থাত আঁঠু কাঢ়ি রাখবলে বাধ্য করা হয়েছে আঁঠু কাঢ়ি রখা হয়েছিল হেমন্ত নেওগক অবশেষত সম্পূর্ণ ঘটনা সংবাদ মাধ্যমের আগত উচুপি উচুপি কান্দি কান্দি নিজের বক্তব্য দিছে যে জানাইছে যে পত্নীয়ে তেওঁৰ ওপৰত কেনে ধৰণৰ নির্যাতন চলাই আহিছিল বিগত দহ বছরে বিগত দহ বছরের পৰা এই ব্যক্তিজন পত্নীর নির্যাতনের বলি হৈ অহাৰ অভিযোগ আনিছে আর ঘটনা হৈছে লক্ষিমপুরের ঢলপুর ঢলপুরত তেওঁ স্বামীয়ে ইতিমধ্যেই এজাহার দিছে আর কৈছে যে পত্নীয়ে তেখেতৰ ওপৰত নির্যাতন চলাই আহিছিল বিগত দহ বছরে আর এনে নহয় পত্নীয়ে সদায় নিশা সুরাপান করার অভিযোগ সুরাপান করে টকা বিচাৰে আৰু টকা নিদিলেই হেমন্ত নেওগক মারপিট করার অভিযোগ আর এটি সন্তানও আছে এনে নহয় দুয়ের মাজত এটি সন্তান আছে দশ বছর পূর্বে প্রেমের পিছনের বিবাহ হয়েছিল তারপর এই নির্যাতন আরম্ভ হয়েছে আর শারীরিক আর মানসিক দুইটা নির্যাতন চলাইছিল হেমন্ত নেওগর উপর আর এটা ন্যায় বিচারি কাক চাপিছে আরক্ষীর আর এজাহার দাখিল করেছে ইতিমধ্যেই আর পত্নীর নির্যাতনের বলি হয়ে হেমন্ত নেওগ বর্তমান চিকিৎসাধীন অবস্থা আছে চিকিৎসকের ওসর চাপিবলগা হয়েছে কারণ তখেতে আঘাত পাইছে যেহেতু তখেতক ফলা বাহেরে আক্রমণ করেছে খুদ নিজের পত্নীয়ে আর তার কারণ একমাত্র টকা টকা নিদিয়ার বাবেই সুরার বাবে হয়তো টকা বিচারে আর টকা নিদিয়ার বাবেই পত্নীয়ে হেমন্ত নেওগক মারপিট করে প্রতিদিনে আর নির্যাতন সহি আহিছে বিগত দশ বছরে তার অভিযোগ অনুসরি ঘটনা কিমান সত্য কিমান অসত্য আমি নজানো কিন্তু যখন অভিযোগ দিছে এজাহার উল্লেখ করেছে যে বিয়ার পাশরপরাই পত্নীয়ে সুরার রাগিত মাতাল হয়ে হেমন্ত নেওগক মারপিট করে আগতে মো ভরি হাত কাটিছে মো একো কোয়া না আগলে ইমান মারপিট করে উচ মানে তবে যেন মো একো কোয়া কালি মো কিমান মাইরে আপলোকে সবাই কামুড়িছে কোথায় কমে বলে ধরিছে আজিলৈকে
টকা বিচাৰে আৰু টকা নিদিলেই আইনৰ ওচৰ চাপিম বুলি ভয় খুৱাই হেমন্ত নেওগৰ পৰা টকা লয় আৰু টকা নিদিলেই কিন্তু মারপিট কৰে। আৰু মঙ্গলবাৰে নিশা ঘটিল ঘটনাটো যে তেওঁক এডাল ফলা বাহেৰে কোবাই হেমন্ত নেওগক এডাল ফলা বাহেৰে কোবাই বেয়াকৈ আঘাতপ্ৰাপ্ত কৰাৰ পাছতো তেখেতক আঁঠু খুৱাই থোৱা হৈছিল আৰু তেওঁ উপায়ন্তৰ হৈ পত্নীৰ বিৰুদ্ধে আৰক্ষীৰ কাষ চাপিছে। সংবাদ মাধ্যমৰ আগত তেওঁ নিজে প্ৰকাশ কৰিছে, হেমন্ত নৈগে নিজে প্ৰকাশ কৰিছে যে পত্নীয়ে তেওঁক কিদৰে অকথ্য নিৰ্যাতন চলায়। আৰু ইতিপূৰ্বে মই জনাইছোঁ, ইয়াৰ পূৰ্বেও জনাইছোঁ যে পত্নী নিৰ্যাতনৰ ঘটনা ইতিমধ্যে আমাৰ তালৈ আহি থাকে। হয়, বিভিন্ন ধৰণৰ স্বামীয়ে পত্নীক নিৰ্যাতন চলোৱাৰ বিভিন্ন ঘটনা আমি পাওঁ, কিন্তু এইটো এটা ওলোটা ঘটনা যে স্বামীৰ নিৰ্যাতনৰ বলি হৈছে পত্নীৰ নিৰ্যাতনৰ বলি হৈছে এজন স্বামী আৰু তেওঁ কাষ চাপিছে আৰক্ষীৰ আৰু তেওঁ বিচাৰিছে ন্যায়। কিন্তু এতিয়া ঘটনাটো হৈছে কি, এই ঘটনাক লখিমপুৰ আৰক্ষীয়ে ঢলপুৰ আৰক্ষীয়ে কিদৰে এই তদন্ত প্ৰক্ৰিয়াটো আগবঢ়ায়, হেমন্ত নেওগে যদি ন্যায় পাব লাগে তেওঁ ন্যায় পাব নাই, সেইটোৰ ওপৰত লখিমপুৰ আৰক্ষীয়ে তদন্ত নিৰ্ভৰ কৰিব। ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে হেমন্ত নেওগ, কিন্তু ঘটনাই এটা বস্তু পুনৰ প্ৰকাশ কৰিছে যে আচলতে সমাজখনত হৈছে কি আৰু আমাৰ আগৰ প্ৰজন্মই বা নৱপ্ৰজন্মই আমাৰ পৰা শিকিব কি, এইটো এটা ডাঙৰ কথা যে আজিৰ সমাজত এনেধৰণৰ ঘটনা সংঘটিত হৈছে যিটো তেওঁলোকৰ কাষৰ সৰু ল'ৰা ছোৱালীয়ে দেখিছে, মাৰপিট কৰা দেখিছে, বা এনেধৰণৰ ঘটনা নহয় যে স্বামীক নিৰ্যাতন কৰিলেই এনেধৰণৰ ঘটনা বিৰূপ প্ৰভাৱ পৰিব। একেধৰণৰ পত্নী নিৰ্যাতনৰ ঘটনাৰ কথাও ক'ব বিচাৰিছোঁ যে এনেধৰণৰ ঘটনাই কিন্তু আমাৰ নতুন প্ৰজন্মক বিৰূপ প্ৰতিক্ৰিয়া প্ৰভাৱ পেলাব, তেওঁলোকৰ মগজুত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব, তেওঁলোকে বেয়া কথা শিকিব। সেইকাৰণে ক'ব বিচাৰিছোঁ আজিৰ সমাজত হৈছে কি, ঘটিছে কি আৰু আমাৰ পৰা নতুন প্ৰজন্মই শিকিব কি। আৰু কালি বাপেকো আহিছিলে, বাপেকো মাৰি থৈ গৈছে, তাই ইমানো বুজোৱাটো নুবুজে সিহঁতে, তাই ইমানে বুজ অকল পইচা লাগেকৈ থাকে, ল'ৰা এটা আছে পঢ়া শুনা কৰা সেইবোৰ ছিষ্টেম নাই, ঘৰৰ গোটেই বস্তু ভাঙি শেষ কৰি দিছে, আপোনালোকে দেখি চাবগৈ এতিয়া এনো মোক কোনোবালৈ শান্তি নিকা কৰি দিছে জীৱনটো তাই মোক, আৰু তাই মোৰ লগত ৰাখিব মই নিবিচাৰোঁতে, সেইটোকে মই ক'লোঁ। পত্নীৰ শাৰীৰিক নিৰ্যাতনৰ বলি হৈ উপায়হীন হৈ হেমন্ত নেওগ কাষ চাপিল ঢলপুৰ আৰক্ষীৰ কাষ চাপিল ন্যায় বিচাৰি হেমন্ত নেওগ। আৰু লখিমপুৰৰ ঢলপুৰতে এই ঘটনা সংঘটিত হৈছিল। যিকোনো সময়তে পত্নীয়ে ধন দাবী কৰাৰ অভিযোগ আৰু ধন নিদিলেই মাৰপিট কৰাৰ অভিযোগ হেমন্ত নেওগৰ। ইতিমধ্যেই সংবাদ মাধ্যমৰ আগত হেমন্ত নেওগে প্ৰকাশ কৰিছে নিজৰ মন্তব্য। তেওঁ কৈছে যে তেওঁৰ ওপৰত প্ৰতিদিনে অকথ্য নিৰ্যাতন চলি আহিছিল বিগত 10 বছৰে আৰু নিৰ্যাতন চলাইছিল খুদ তেওঁৰ পত্নীয়ে। আৰু তাৰ কাৰণ আছে যে সুৰা, পত্নীয়ে সুৰাৰ লাগিত মাতাল হৈ টকা বিচাৰে আৰু টকা নিদিলেই মাৰপিট কৰে। আৰু মঙলবাৰে এই ঘটনাৰ চৰমসীমা অতিক্ৰম কৰিলে পত্নীয়ে এডাল ফলা বাহেৰে হেমন্ত নেওগক বেয়াকৈ আক্ৰমণ কৰিছিল, অতি নিৰ্মমভাৱে নিৰ্দয়ভাৱে প্ৰহাৰ কৰিলে। আৰু তেওঁৰ অকল প্ৰহাৰ কৰাই নহয়, তেওঁৰ গাৰ বিভিন্ন অংশত কামুৰি ছিঙি পেলোৱা হৈছে, তেওঁ অভিযোগ দিছে। আৰু তেওঁক আঁঠু কঢ়াই থ'লে পত্নীয়ে, আঁঠু কঢ়াই ৰাখিবলৈ বাধ্য কৰোৱা হ'ল। তাৰপাছত তেওঁ চিকিৎসকৰ কাষ চাপিবলগীয়া হ'ল যিহেতু তেওঁ আঘাতপ্ৰাপ্ত। তাৰপিছত তেওঁ কাষ চাপিল আৰক্ষীৰ। আৰু এই ঘটনা ঘটিছে লখিমপুৰৰ ঢলপুৰত। কান্দি কান্দি পত্নীৰ নিৰ্যাতনৰ কথা সংবাদ মাধ্যমৰ আগত ক'লে হেমন্ত নেওগে, বৰ্ণনা কৰিলে পত্নীয়ে কিদৰে তেওঁৰ ওপৰত অকথ্য নিৰ্যাতন চলাই আহিছিল বিগত দহটা বছৰ, এটা বছৰ দুটা বছৰ নহয়, অভিযোগ অনুসৰি হেমন্ত দত্তৰ যোনটো অভিযোগ এজাহাৰত তেওঁ যিটো দাখিল কৰিছে তাত তেওঁ কৈছে যে 10 বছৰে মই পত্নী নিৰ্যাতনৰ বলি হৈ আহিছোঁ তেওঁ উল্লেখ কৰিছে। আৰু তেওঁ কান্দি কান্দি এই ঘটনাসমূহ বৰ্ণনা কৰিছে সংবাদ মাধ্যমৰ আগত। আৰু তেওঁ বিচাৰিছে ন্যায় যে পত্নীয়ে তেওঁক অকথ্য নিৰ্যাতন চলাই আহিছে। আৰু ওচৰ চুবুৰীয়াৰ কাষ চাপিব আৰক্ষী, ঢলপুৰ আৰক্ষীয়ে ইতিমধ্যেই এজাহাৰ লৈছে, এই গোচৰো তেওঁ হয়তো ৰুজু কৰিব। মুঠতে প্ৰশ্ন হৈছে যে আমাৰ সমাজত এনে কিছুমান ঘটনা ঘটিছে যি সমাজে আমাৰ নতুন প্ৰজন্মৰ কাৰণে এটা সুস্থ পৰিৱেশ কিন্তু দি থৈ যাব নোৱাৰে। এনেবোৰ ঘটনাই বিৰূপ প্ৰতিক্ৰিয়াহে সৃষ্টি কৰিব আমাৰ নতুন প্ৰজন্মৰ মাজত। আৰু এনেবোৰ ঘটনাই বিশেষকৈ নৱপ্ৰজন্মই যিবোৰ শিকিব আমাৰ পৰা, এই আমাৰ সমাজৰ চাৰিওদিশত চলি থকা যিবোৰ ঘটনা, যিহেতু তেখেতক পদূলিমুখতেই আঁঠু কঢ়াই থোৱা হৈছিল আৰু সেই অঞ্চলৰ বিভিন্ন ধৰণৰ নতুন ল'ৰা ছোৱালী আছে
যিসকলে এনেধৰণৰ ঘটনাৰ পৰা বিৰূপ প্ৰতিক্ৰিয়া পৰিছে সমাজৰ বাবেও এটো এটা অতি বেয়া কথা আৰু অকল স্বামী নিৰ্যাতন বুলিয়েই নহয় পত্নী নিৰ্যাতনৰ ক্ষেত্ৰতো একেটা কথাই ক'ব বিচাৰিছোঁ যে এনেধৰণৰ নিৰ্যাতনৰ ঘটনাই কিন্তু আমাৰ নতুন প্ৰজন্মক বেয়াৰ দিশলৈ ঠেলি দিব যিটো ঘটনা কিন্তু অতি চিন্তনীয় হয় দহ বছৰ পূৰ্বেই প্ৰেমপাশত আবদ্ধ হৈ এনেও নহয় যে তেওঁলোকে পিছত চিনাকি হৈছে দুয়োৰে মাজত প্ৰেম আছিল দহ বছৰীয়া প্ৰেমৰ পিছত দহ বছৰ পূৰ্বে দুয়ো বিবাহপাশত আবদ্ধ হৈছিল দুয়োৰে এটি সন্তান আছে এখন সুখৰ সংসাৰ নিয়মতে হ'ব লাগিছিল কিন্তু তাৰ আঁৰত কেৰুণ কোনে লগাইছে সুৰা টকা নে অন্য কিবা কাৰণ আছে এই মাৰপিটৰ এই নিৰ্যাতনৰ আঁৰত প্ৰকৃত কাৰণ কি এইটো ঢলপুৰ আৰক্ষীৰ তদন্তত কিন্তু পোহৰলৈ আহিব কাহিনী হয়নি কোনে মদ খাব মদ খাইলেও সেইবিলাক কৰি থাকিব আৰু কালি বাপেকো আহিছিলে বাপেকো মাৰি থৈ গৈছে তাই ইমানবোৰ যোৱাটো নুবুজে সিহঁতে ইমানে এইবোৰ অকল পইচা লাগে থাকে ল'ৰা এটা আছে পঢ়া শুনা কৰা সেইবোৰ ছিষ্টেম নাই ঘৰৰ গোটেই বস্তু ভাঙি শেষ কৰি দিছে আপোনালোকে দেখি চাবগৈ এতিয়া এনো মই কোনোফালে শান্তি নিকা কৰি দিছে জীৱনটো তাই মোক আৰু তাই মোৰ লগত ৰাখিব মই নিবিচাৰোঁ তাই সেইটোকে মই ক'লোঁ আৰু মোক আপোনালোকে উচিত ব্যৱস্থা কৰি দিলোঁ।